খানা কেনেকুৱা লাগিছে এইটোকে কওক, খানা কেনেকুৱা? খাব পৰা নাই যদিও বেয়া দেখা নাই। ভাতৰ গোন্ধটো জহা চাউল যে, জহা চাউলৰ কাৰণে ভাল লাগিছে গোন্ধটোতে। দালি ৰং নহ'ল, দালি ৰংটো নহ'ল, তথাপিও খানাটো ভাল হৈছে বুলি গম পাইছোঁ। খালে আৰু লগতে খাচী মাংস, খাচী মাংস খালি দি থৈছে, অলপ পিছতে মাছ আহিব বাৰু। আৰু কি আছে আইটেম, আৰু কি আছে? নাই নাই, গাহৰি তাৰমানে এইটো কাৰণে নচলে ইয়াত, আমাৰ গাহৰিটো আমাৰ বহু মানে নাখায়, সেইকাৰণে খাচী মাংসৰ ব্যৱস্থাটো কৰা হ'ল। হাঁহ মাংস নাই বাৰু, খাচী মাংস আৰু বৰালি মাছ এই দুটা আইটেম কৰা হৈছে। Thank you.
মিলাই পেলাই ক'ব হেৰি কৰিব লাগে, ঢাক ধৰিব লাগে, পোৱালিটো মোক আমাৰ ৰাসৰ গোপীসকল হেয়া খানা খোৱাত ব্যস্ত, মানে ভাত খোৱাত ব্যস্ত। ভাল, ধন্যবাদ ধন্যবাদ। এয়া বাছি আনিছে আমি খাম বুলি এইগৰাকী বৌমাই, ধন্যবাদ। কোনে যা দিয়ক ছেক্ৰেটেৰী হিচাপে কিবা আশা কওক, ৰাস কমিটিৰ ছেক্ৰেটেৰী এতিয়া নালাগিব চাগে, বনোৱাটো ভালে দেখিছোঁ, তেল ওপৰতে উপঙি আছে যেতিয়া নিশ্চয় ভালেই হ'ব খাবলৈ আৰম্ভ কৰোঁ। ছেক্ৰেটেৰী পূৰা বিলনীয়া বিলাই আছে আমাৰ গোপী ছেক্ৰেটেৰী। তাৰপিছত তেখেতলোকে পনীৰ ব্যৱস্থা কৰিছে, অকণমান দেৰিকৈ আহিব, তুমি ফটো লোৱাৰ আগতে মানে আগতীয়াকৈ ল'বলগীয়া হ'ল যে গতিকে পনীৰখিনি দেখা নাপালে, মানে আহি পাব আহি পাব। আমাৰ ৰাস গ'ল আজি, গোপীসকলৰ মাজত আমি কৃষ্ণবিলাকো লগ পালোহি, খানাবিলাক ভাল হৈছে। কিবা এটা কয় যদি কৈ দিয়ে মই প্ৰশ্ন কৰিম, খানাত কিমান লাভ হ'ল এতিয়া, লাভ কিমান হ'ল? ঘৰত বান্ধি নিব পৰাকে আছে নাই? পৰৱৰ্তী পদক্ষেপ কি আছে আৰু, কেতিয়া খানা হ'ব, কোন তাৰিখে হ'ব? আচ্ছা, ভাত নোযোৱা
বেঙেনাটো দি ললো এতিয়া মানে ভাত খাব লাগে, সব ফটো উঠিম বুলি ভাবি পেলাই সব রখি আছে। এয়া আমার খানা, এতিয়া আমি মেইন মানুষকিটা ভাত খাব লৈছো। সেলফি হলে মানুষের কি এটা মানে অনুভব হয়, এক্সপ্রেশন কি হয় এ দেখিলে। আহক আমি ভাত খাইলো।